নেছক মূল কথাটো হৈছে ইট ইজ দ্য পলিটিকেল পলিচি এটা ৰাজনৈতিক পলিচি গতিকে মই আগতেও কিবা ওলাইছিলে বেলেগ দলত যোৱা কথা তেতিয়া মই সেই সময়ত মই কৈছিলে কোনো সেই সময়ত মই কাৰো লগত কথা পতা নাছিলোঁ কথা পতা ফুটেজ থাকিলে দেখাবলৈ কৈছিলোঁ কিন্তু এতিয়া কথাটো হ'ল যে বিজেপিৰ লগত জইন কৰা কথাটো ইট ইজ দ্য পলিটিকেল প্ৰচেছ কাৰণো যেতিয়ালৈকে বস্তুটো কথাই বতৰাই মানে সন্মতি নহয় মই যেতিয়া সন্মতি নহওঁ যেতিয়া মোৰ হৃদয়খনে সন্মত নহয় তেতিয়ালৈকে ইয়েছ বুলি ক'ব নোৱাৰি কাৰণ আপোনালোকৰ সাংবাদ মাধ্যম আপোনালোকৰ যোগেদি অসমৰ সন্মানীয় জনগণৰ ওচৰলৈ বাৰ্তাবিলাক যায় যেতিয়া মই যোৱাকালি মই যেতিয়া কথা বতৰা পাতি আমাৰ লিডাৰৰ বিজেপি দলৰ ভাৰতীয় জনতা পাৰ্টীৰ লিডাৰৰ লগত কথা বতৰা পাতি যেতিয়া মই সন্তুষ্ট হ'লোঁ আত্মসন্তুষ্ট হ'লোঁ আৰু মই কাম কৰাৰ স্কোপ পাম বুলি মই ভাবিলোঁ জনগণৰ সেৱা কৰিম বুলিব পাৰিম বুলি ভাবিলোঁ তেতিয়াই মই সিদ্ধান্ত ল'লোঁ আৰু সেই সিদ্ধান্ত হৈছে সম্পূৰ্ণ জনগণৰ স্বাৰ্থত লোৱা সিদ্ধান্ত আৰু মই ক'ব কওঁ যে মই কংগ্ৰেছত এটা দীঘলীয়া ইনিংছখিনি খেলি মই আজি সেই ইনিংছৰ সামৰণি মাৰিছোঁ নতুন ক্ৰিজত নতুন পিটছত মই আজিৰ পৰা নতুন এখন ভাৰতীয় জনতা পাৰ্টীক যোগেদি অসমবাসীক সেৱা কৰাৰ স্বাৰ্থত মই আজি নতুন ক্ৰিজত আজি ভৰি দিছোঁ গতিকে মই ভৰি দিয়াৰ প্ৰাকখনত যেতিয়া মই ষ্টেজত উঠিছিলোঁ তেতিয়া আমাৰ জাতিটোৰ পৰম গুৰু শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰীমন্ত মাধৱদেৱৰ চৰণৰ সেৱা লৈ মই ভগৱান ৰামচন্দ্ৰৰ আশীৰ্বাদ শিৰত লৈ আৰু বজৰংবলীৰ মহাশক্তি কামনা কৰি মই মুখ্যমন্ত্ৰী আৰু আমাৰ মাননীয় সভাপতি ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ সভাপতি ভৱেশ কলিতাৰ সন্মুখত মই আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছোঁ ইয়াৰ মূল কাৰণ হৈছে যে মই ৰাইজৰ মাজত থাকি কাম কৰা এজন ব্যক্তি মই সাধাৰণ জনতাৰ দুখে সুখে থাকি কাম কৰা এজন ব্যক্তি আপোনালোকে মোৰ কৰ্মস্থলীবিলাকলৈ গ'লে জানিব পাৰিব কিন্তু মূল কথাটো আছে যে মই হৃদয় কালি থাকে যে মই ৰাইজৰ মাজত গৈ কাম কৰিব নোৱাৰা হৈছোঁ আমাৰ সাধাৰণ জনতাৰ কাষত গৈ মই সহায়ৰ হাত আগবঢ়াব নোৱাৰা হৈছোঁ মই অন্তত আন্তৰিকতাৰে তেওঁলোকৰ কাষত থাকিব বিচাৰোঁ আজিৰ তাৰিখত ভাৰতবৰ্ষৰ ক্ৰমবৰ্ধমান ৰাজনীতিৰ যিটো পৰিসৰ এই পৰিসৰত আজিৰ তাৰিখত ক্ৰমবৰ্ধমান যি গতিশীল উন্নয়ন এই গতিশীল উন্নয়নত আজি ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি উন্নয়নত আজি ক্ৰমবৰ্ধমান গতিশীল উন্নয়ন এই উন্নয়নৰ প্ৰতি মই আপ্লুত হৈছোঁ বিশেষভাৱে অতি এনাৰ্জেটিক অতি শক্তিশালী অফুৰন্ত সময় দিব পৰা অফুৰন্ত অভিজ্ঞতাৰে পৰিপুষ্ট অসমৰ মাননীয় মুখ্যমন্ত্ৰী যিগৰাকী এনাৰ্জেটিক মুখ্যমন্ত্ৰী বুলি ইতিমধ্যে চাৰিওফালে বিয়পি পৰিছে হিমন্ত বিশ্ব শৰ্মাৰ লগত আগতেও কাম কৰাৰ মোৰ অভিজ্ঞতা আছে এনেকুৱা সময় আছিলে যে ৰাতি যদি দিনত যদি কেতিয়াবা তেখেতক ফোন কৰোঁ ৰাতি 12-1 বজাত তেখেত ব্যস্ত মানুহ মন্ত্ৰী আছিলে 12-1 বজাত আমাক কল বেক কৰি সোধে যে কি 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 আছিল ৰাণা ভাই কোৱা আৰু এতিয়াও দেখিছোঁ যে তেখেতৰ লগত কাম কৰা এটা মানসিকতাৰে আজিৰ তাৰিখত অসমৰ জনগণৰ কাম হ'ব বুলি ভাবিছোঁ আৰু সেই তেখেতৰ মন্ত্ৰী পৰিষদৰ মন্ত্ৰীসকলৰ লগত কাম কৰা মানসিকতাৰে আজিৰ তাৰিখত মই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছোঁ কিয়নো মই অনুভৱ কৰিছোঁ কাৰণ যোৱা সময়ছোৱাত কংগ্ৰেছ দলৰ লিডাৰ আছিলে মই কংগ্ৰেছ দলত কাম কৰি আহিছোঁ মই এটা কথা শিকিছোঁ মই আমাৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছত প্ৰায় 7 বছৰতকৈ বেছি মই ছেক্ৰেটেৰী আছিলোঁ অল ইণ্ডিয়া কংগ্ৰেছৰ ছেক্ৰেটেৰী আছিলোঁ মই কাৰ লগত কাম কৰিছিলোঁ মই মধুসূদন মিস্ত্ৰীৰ লগত 2 বছৰ আছিলোঁ এটাচমেণ্ট হৈ তেখেত জেনেৰেল ছেক্ৰেটেৰী আছিলে মই কাৰ লগত আছিলোঁ মোক কাৰ লগত দিছিল গোলাম নবী আজাদৰ দৰে এগৰাকী অভিজ্ঞ পৰিপক্ক ৰাজনীতিবিদৰ লগত যিগৰাকীয়ে ৰাজীৱ গান্ধীৰ লগত মন্ত্ৰী আছিলে যিগৰাকীয়ে বিভিন্নজনৰ লগত মন্ত্ৰী আছিলে তেখেতৰ লগত মই এটাচমেণ্ট হিচাপে তেখেত জেনেৰেল ছেক্ৰেটেৰী তেখেতৰ লগত মই ছেক্ৰেটেৰী হিচাপে প্ৰায় 2.5 বছৰ আছিলোঁ মই কাৰ লগত আছিলোঁ গোলাম নবী আজাদ যোৱাৰ পিছত মই কাৰ লগত দিছিলোঁ জ্যোতিৰাদিত্য সিন্ধিয়াৰ দৰে এজন অভিজ্ঞ এজন যুৱ শক্তিশালী নেতাৰ লগত মোক দিছিলে জ্যোতিৰাদিত্য সিন্ধিয়াৰ লগত মই এটাচমেণ্টত আছিলোঁ তেখেতক সচিবিছে ছেক্ৰেটেৰী হিচাপে তাৰপিছত প্ৰিয়ংকা গান্ধীৰ লগত মোক এনেকুৱা এনেকুৱা ব্যক্তিৰ লগত ৰাখিছিল কাৰণ কিয় ৰাখিছিল এইটো আপোনালোকে নিজেও উপলব্ধি কৰিব প্ৰিয়ংকা গান্ধীৰ লগত মোক ৰাখিছিল জ্যোতিৰাদিত্য সিন্ধিয়া গোলাম নবী আজাদ সেই সময়ত গোলাম নবী আজাদে কিহৰ কাৰণে দল ত্যাগ কৰি ওলাই গ'ল মোৰ আগত ব্যক্তি কৰিছিল কাৰণ মই তেখেতৰ নলে গলে লগাৰ লগত লাগি থকা কাম কৰা ব্যক্তি আছিলোঁ জ্যোতিৰাদিত্য সিন্ধিয়া ওলাই যোৱাৰ 2 মাহৰ আগত মোক তেখেতৰ মনৰ দুখৰ কথা ব্যক্ত কৰিছিলে কিন্তু দলক কোনোদিন সমালোচনা নকৰাকৈ অতি মনে মনে তেখেতে ওলাই গৈছিল মনৰ দুখ মনতে লৈ ওলাই গৈছিল আৰু মই তাৰপিছত দেখিছিলোঁ
যে মোর ভাল বন্ধু জিতিন প্রসাদ আমার উত্তর প্রদেশের জিতিন প্রসাদ উলাই গুছি গেল রাহুল গান্ধীর কাখরপর জিতিন প্রসাদ এতিয়া উত্তর প্রদেশ গভর্নমেন্টর পিডব্লিউডি মিনিষ্টার আর পি এন সিং উলাই গুছি গেল এনে বহুজন নেতা লাহে লাহে উলাই গেল আর সেই কারণে মানে উপলব্ধি করছো যে মানে উলাই যাওয়ার সময় মানে দলক বদনাম করে না যাও কিন্তু একটা কথা মানে গুলাম নবী আজাদ আর জ্যোতিরাদিত্য সিন্ধিয়ার দরে মানে প্রায় শিকিছো আর সেই আদর্শে মানে আজ তারিখ মানে একো বদনাম নোকাকে কোনো ধরনের সমালোচনা নকরাকে মানে ভারতীয় জনতা পার্টি যোগদান করছো কিন্তু একটা কথা ঠিক আজি দলত নেতার যে অভাব ঘটেছে নাকি মানে উপলব্ধি হয়েছে কারণ আজি রাজীব গান্ধী নাই হোক প্রণব মুখার্জি নাই হোক আজি তারিখ রাজেশ পাইলট নাই মাধবরাও সিন্ধিয়া নাই অস্কার ফার্নান্ডেজ কংগ্রেসের নাই আজি তারিখ এইবিলাক নেতা নাই অসমত হিতেশ্বর শইকীয়া দিন নাই তরুণ গগৈ নাই বিজয় খন্ডিকার দরে নেতা নাই গুলাম আজি তো আমার ভূমিধর বর্মনের দরে নেতা নাই আজ তিলক গগৈ দরে ব্যক্তির নেতা নাই সেই সময়ত আলফার দিনতো সাহসেরে কংগ্রেসের কাম করেছিল জীবটো চুলিত বান্ধি কাম করে এই কারণে যে এইবিলাক নেতাই বিপদত আহি মোক সহায় করিব সাথ দিব কিন্তু এতিয়া সেইটো ও আশা করাটো ভুল এতিয়া বিপদত আমার দিল্লী নেতা আহি মই অসমৰ নেতা নকওঁ দিল্লী নেতা আহি কাষত সহায় দিব এইটো মই নকওঁ মই এইটো কারণে মই কৈছো যে মূল কথাটো হল মই এই কারণে অন্তর বেদনা অন্তর লৈ যাম কিন্তু এটা কথা কৈ থৈ যাম যে রাহুল গান্ধীর ভারতজুড়ো ন্যায় যাত্রার সময়ত যোরহাটলে আহোতে সেই সময় কি হল মই কব নাযাও কিন্তু যেতিয়া পথ নির্দেশনা ভুল করে ভারত জনতায় আমার বেলেগ একটা রাস্তা দিয়ে গুছি গেল মার্কেট এরিয়া দিয়ে গুছি গেল তেতিয়া তার পিছনে একটা কেস হল স্বাভাবিকতে রাহুল গান্ধীর লগত থাকা ব্যক্তির হয়েছে আমার মাননীয় সভাপতি ভূপেন বৰা ডাঙৰীয়াৰ হৈছে মোৰ ওপৰত হৈছে আমার জিলা সভাপতির ওপর হৈছে এজন জেনারেল সেক্রেটারির ওপর হৈছে আমার কেবাজনের দিলে কেস একাটাই কিন্তু 31 জানুয়ারির দিনাখন মোক ভূপেন বৰা ডাঙৰীয়া আর রাহুল গান্ধীর লগত থাকা ব্যক্তির তাত 31 তারিখে থানাত হাজির হবলে আমাক নোটিশ দিলে একে কেস একে কথা কিন্তু মই এইখানে এই কথা উপলব্ধি করলো যে আজিকালি লিডারনে আমাক সাথ দিবলৈ এইখানে উপলব্ধি করলো মোর গা বেয়া হল মানে 31 তারিখের দিনাখন হাজির হব নোৱাৰিলো মই সময় ললো মই এপ্লাই করলো সময় দিলে 31 তারিখে মাননীয় ভূপেন বৰা ডাঙৰীয়া হাজির হবলে গল ভূপেন বৰা ডাঙৰীয়া গৈ থাকোতে মোক রাস্তার পৰা কলে মই ভূপেন বৰা ডাঙৰীয়াক দুখ দিব খোজা নাই তেওঁ কলে যে ৰাণা মই গোস্বামী বুলি মাতে গোস্বামী মই হাজির হবলে আহি আছো কাইলৈ মই হাজির হম কিন্তু রাহুল গান্ধীয়ে মোক ফোন করে কলে যে তুমি চিন্তা নকৰিবা মোক ফোন করে কৈছে মোৰ ওচৰত কোনো রেকর্ডিং নাই কারণ ফোন করেছো মানে রেকর্ড করার মোট অভ্যাস নাই মোক কৈছিল যে মোক ফোন করে কৈছে যে সোমাই যাবা যদি সোমাই দিয়ে ম্যাক্সিমাম 4 দিন নত ম্যাক্সিমাম 7 দিন থাকিবা আর মোক তেওঁলোকে কৈছে স্পেশাল ফ্লাইট দি দিল্লীর পর রাহুল গান্ধীয়ে মোক কৈছে যে স্পেশাল ফ্লাইট দি আমার কপিল সিব্বাল সিনিয়র এডভোকেট কপিল সিব্বাল আর অভিষেক মানু সিংভি দুইজনক পঠাই দিবা মোক উলিয়াবর কারণে তেতিয়া মোৰ হৃদয়খনত ঢকককে মারিলে যে ভূপেন বৰাক উলিয়াবলৈ লাগিব উলিয়াব প্রেসিডেন্ট হয় তার মানে মই একো নহয় নেকি তার পার্ট অফ দ্য পুতুল বুড়াগোহাঁই জেলাখনের সভাপতি পার্ট অফ দ্য অর্গানাইজেশন নহয় নেকি যিজন সম্পাদক এজন জেনারেল সেক্রেটারি কি পার্ট অফ দ্য অর্গানাইজেশন নহয় নেকি মোৰ অন্তৰখন কানি উঠিল যেতিয়া বুঝিল যে এতিয়া যেন আর কোবা নেতার অভাব ঘটিছে আর সেই কারণে মই এই কথাখার কেইজনমান জ্যেষ্ঠ নেতাক মই কথাটো জনালো মই আমার অল ইন্ডিয়া কংগ্রেসের জেনারেল সেক্রেটারি জিতেন্দ্র সিং ডাঙরিয়াক মই দিল্লি যোৱা ন তাৰিখে যেতিয়া মই দিল্লীলৈ মিটিঙলৈ গৈছিলোঁ মই জিতেন্দ্ৰ সিং ডাঙৰীয়াক জনালোঁ মোৰ দুখৰ কথা যে এনেকৈ ৰাহুলজীয়ে ফোন কৰি ভূপেন বৰাক কৈছে তেতিয়া আমি কি লিডাৰ নহয় নেকি আমাক কি ছেফগাৰ্ড নালাগে নেকি এই বেদনা লৈ মই অন্তৰত ভাগি পৰিছিলোঁ গতিকে মই ইয়াতকৈ আৰু বেছি কথা ক'ব নোখোজোঁ কিন্তু মই দলীয় মঞ্চত নহয় মই ইতিমধ্যে দলৰ নেতাক জনাইছিলোঁ মই জিতেন্দ্ৰ সিঙক জনাইছিলোঁ জিতেন্দ্ৰ সিং আমাৰ সৰ্বোচ্চ নেতা আমাৰ ইনচাৰ্জ তেখেতক কোৱা যাব দিল্লীকে কম কাৰণ দিল্লীৰ রাহুল গান্ধীৰ কথাটো মই দলীয় মঞ্চত কোৱা কথা নহয় মোৰ ইনচাৰ্জকে ক'ব লাগিব ডাইৰেক্টৰটো ক'ব নোৱাৰোঁ মই ৰাইট মঞ্চত জনাইছোঁ মই জিতেন্দ্ৰ সিং ডাঙৰীয়াক জনাইছোঁ মৌখিকভাৱে যেতিয়া লগ পাইছোঁ বন্ধ কোঠাৰ ভিতৰত তেখেতক মই কৈছোঁ স্ক্ৰিনিং কমিটিৰ মিটিঙত যেতিয়া মই সোমাইছোঁ মই কৈছোঁ গতিকে এনেকুৱা বহু কথা আছে মই কৈ গ'লোঁ যে মই গোলাম নবী আজাদৰ দৰে ব্যক্তি মই জ্যোতিৰাদিত্য সিন্ধিয়াৰ দৰে ব্যক্তিৰ আদৰ্শ পাইছোঁ মই দলক অসম প্ৰদেশ কংগ্ৰেছক কিবা সমালোচনা কৰি বা বেলেগ কিবা সমালোচনা কৰি মই হেৰি কৰিব নোখোজোঁ মই সমালোচনা কৰিব নোখোজোঁ মই যদি বিজেপি বুলি কৈছিলোঁ আপোনালোকে মোক হেৰি দেখুৱাই দিয়ক মই চাই পেলাই ৰিপ্লাই দিওঁ মই কৈছিলোঁ সেই সময়ত এ জি পিত যোগদান কৰাৰ কথা মোক কৈ আছিল মই বিজেপিৰ কথাতেই অহা নাছিল
মই কৈছিলো যে এই মুহূর্তে যদি মই কাৰবাৰ লগত কথা পতা এটা ফুটকলি উলিয়াই দিব পাৰে তেতিয়া কৈছো দেখুৱাই মোৰ ওচৰতো আছে আপোনাৰ ওচৰত নহয় মোৰ ৰ ভিডিঅটো আছে মই শুনক মই ইয়াত যোগদান কৰিছোঁ আপোনাৰ মই সদায় সৎ সাহসেৰে কথা কোৱা মানুহ মই সৎ সাহসেৰে যুঁজা মানুহ জনগণৰ কাৰণে মাত মতা মানুহ আপোনালোকে পাই থাকিব সদায় মোক সুধি থাকিব মই সত্য কথা উপস্থাপন কৰিবৰ কাৰণে মই আপোনাক ৰেডি থাকিম আজি এটা ভাল দিনত মই সেইটো সময়ৰ কথা সময়ে ক'ব মই নিৰ্বাচনৰ কোনোবা প্ৰাৰ্থী কেন্দ্ৰিক লালচালৈ মই দললৈ অহা নাই।